এয়া আমাৰ ডে 2 আহি আমি বেইচাকি নামৰ এটা ঠাইত অলপমান ৰখিলোঁ তাতে সব আৰ্মিৰ কেম্প আছে আৰু চেলা প্ৰাইডত দুখনমান ফটো উঠিলোঁ আৰু তাতে কেণ্টিনত অলপ চাহ খালোঁ তাৰ পিছত যাত্ৰা এনেদৰে অব্যাহত থাকিল চেনা টানেললৈকে চেনা টানেল যিটো দৈৰ্ঘ্য প্ৰায় 1.79 কিলোমিটাৰ যিটো বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনে বনোৱা চেলা টানেলৰ সেইখিনিত বাহিৰত বহুত ঠাণ্ডা আছিল পাহাৰবিলাকৰ ওপৰত বৰফ হৈ আছিল কিন্তু টানেলৰ সেইখিনিত বৰফ ইমান নাছিল কিন্তু যেতিয়া আমি টানেল ক্ৰছ কৰিছিলোঁ আমি বৰফ পাইছিলোঁ ৰাস্তাৰ যিবিলাক চৰা আছিল এইবিলাক সব বৰফ হৈ গৈছিল মানে ৰাস্তাৰ কাষত যিবিলাক পানী আছিল সব বৰফ হৈ গৈছিল জীৱনত প্ৰথম এনেকুৱা ঠাণ্ডা ফিল কৰিছোঁ বৰফত মানে কি ক'ম আৰু বহুত ঠাণ্ডা আমি যেহেতু চেলা টানেল হৈ গৈছিলোঁ চেলা পাছ হৈ যোৱা নাছিল সেইকাৰণে বৰফ অলপমান কম পাইছোঁ আৰু ঠাণ্ডাৰ কাৰণে পোৱালিৰ একদম মুখ শুকাই গৈছে বহুত ঠাণ্ডা আছিল গাড়ীৰ ভিতৰত গৰম আছে যেহেতু কিন্তু গাড়ীৰ বাহিৰত ওলোৱাৰ পিছত বহুতে ঠাণ্ডা পাইছে পোৱালিয়ে ভালো পাইছে বৰফ দেখি বৰফ একদম চুই চাইছে ইমান ঠাণ্ডা বহুত দূৰ পাহাৰীয়া একা বেকা ৰাস্তা ভ্ৰমণ কৰাৰ পাছত আমি এটা ঠাইত অলপমান ৰখিছোঁ আৰু তাতে অলপমান এনেই আমি লগত লৈ যোৱা কমলা কিবা কিবি খালোঁ আৰু অলপ ৱাৰ্ম আপ কৰিলোঁ বডিটো অলপমান গৰম কৰিবৰ কাৰণে পুছআপ কৰিলোঁ তাতে অলপমান একটো এচা কিবা কিবি কৰিলোঁ আৰু এনেই ফটো উঠিলোঁ ভিডিঅ' বনালোঁ জেগাটো ভাল লাগিছিল পাহাৰ চাহাৰ একদম নীলা আকাশ একদম সুন্দৰ এখন ঠাই ওখ পাহাৰ আৰু তাতে ওপৰত নীলা আকাশ একদম সুন্দৰ এটা দৃশ্য আৰু আমি খোজকাঢ়ি গৈছোঁ এনেই ভিডিঅ' বনাইছোঁ একো নাই বাৰু এনেই ভিডিঅ' বনাইছোঁ খালি খোজকাঢ়ি যোৱা আৰু আমি অলপমান বডিটো গৰম কৰিছোঁ একটো এনেকৈ কৰি অলপ বডিটো অলপমান গৰম কৰিছোঁ ঠাণ্ডা লাগিছে যিহেতু সেইকাৰণে আৰু চাওকচোন বেকগ্ৰাউণ্ডটো কিমান সুন্দৰ লাগিছে নীলা আকাশ একদম আৰু এনেকৈ আহি আমি টাৱাঙত উপস্থিত হ'লোঁ টাৱাঙত এটা হোমষ্টে লৈ আমি তাৰ ৰুমৰ ভিতৰতে খানা বনোৱাৰ দৃশ্য খানা বনাইছে দাদাই আৰু মই ভিডিঅ' বনাইছোঁ তাতে টেম্পাৰেচাৰ -2 আছিল আমি যেতিয়া গৈছিলোঁ এতিয়া বেছি হ'ব চাগে আৰু ৰাতি টেম্পাৰেচাৰ -5 -6 যায় কিন্তু ৰুমৰ ভিতৰত গৰমেই আছিল আৰু হিটাৰ চলি আছিল যিহেতু আৰু এনেকৈ আমাৰ দ্বিতীয় দিনৰ যাত্ৰা অন্ত পৰিল ধন্যবাদ